Hello, good morning friends. Welcome to my channel Lalok Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে এপে পেনত বৰা চাউলৰ পিঠা। এপে পেনত বৰা চাউলৰ পিঠা কেনেকৈ বনাব পাৰি তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি এই ভিডিঅটো চাওঁ। সুজি আৰু গুড় লৈছো। এয়া বৰা চাউলৰ পিঠাগুৰি, নাৰিকল আৰু ইয়াত লৈছো মই ইলাচি পাউডাৰ। এতিয়া মই এইখিনি ভালকৈ মিক্স কৰি লম। বৰা চাউলৰ গুড়ি দি দিছো আৰু দি দিছো নাৰিকল। আৰু এয়া দিছো অকণমান সোডা, অকণমান নিমখ, এয়া অকণমান ইলাচি পাউডাৰ আৰু অলপমান খিচমিচ। আৰু এইখিনি মই এতিয়া ভালকৈ হাতেৰে মঠি ল'ম। মই ইয়াত পানী ব্যৱহাৰ নাই কৰা। ইয়াত পানী ব্যৱহাৰ কৰিব নালাগে কাৰণ নাৰিকলৰ পানী আছে, আকৌ ইফালে গুড় আছে, গুড়খিনিও অকণমান ঢিলা ঢিলা হৈ যাব। গতিকে মই ইয়াত পানী ব্যৱহাৰ নাই কৰা। এইখিনি এতিয়া মই 10 মিনিটমান এনেকৈ থৈ দিম। 10 মিনিট পিছতহে এই বস্তুখিনি মই আকৌ বনাই ল'ম। বেটাৰখিনি এতিয়া উপযুক্ত হৈছে বনাবৰ কাৰণে। আৰু ইয়াত মই এতিয়া পিঠা বনাবলৈ এখন সাজ আছিলে মোৰ, এই সাজত মই বনাম। গতিকে এই সাজখন মই এতিয়া গৰম হ'বলৈ দিছোঁ। আৰু ইয়াত দিম অকণমানকৈ তেল বেছি দিব নালাগে। 1-2 টোপাল তেলতে এই পিঠা বনাব পাৰিম। গৰম হৈ গৈছে আৰু এতিয়া মই প্ৰতিটো সাজতে এই বেটাৰখিনি দি দিম। আৰু এই বেটাৰখিনি মই এতিয়া এখন ঢাকনি লগাই দিম। আৰু ঢাকনি লগোৱাৰ পিছত কম ফ্লেমত মিনিমাম মই 5 to 10 মিনিটছলৈকে এইখিনি হ'বলৈ দিম। মোৰ এতিয়া এই ছাইডটো তল ছাইডটো হৈ গৈছে আৰু এইখিনি এতিয়া মই লুটিয়াই দিম। এইখিনি গোটেইখিনি লুটিয়াই দিলোঁ। আৰু এই ছাইডটোতো কমচে কম মই 4 মিনিট বা 5 মিনিট আকৌ মই এইখিনি সিজিবলৈ দিম। ৰেডি হৈ গ'ল আৰু ছাৰ্ভিং প্লেটত মই ছাৰ্ভ কৰি দেখুৱাইছোঁ।